নমস্কাৰ, আজিৰ অসমীয়াটোলৈ স্বাগতম জনাইছো। ডিব্ৰুগড়ত বিহু কৰ্মশালাৰ আয়োজন, বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাব আৰু ডিব্ৰুগড় সাহিত্য সভা আৰু মূৰ্চনা সংগীত বিদ্যালয়ৰ উদ্যোগত বিহু নামৰ কৰ্মশালাৰ আয়োজন কৰা হৈছে। অসমীয়াৰ বাপতি হাঁহোন বিহুটি আহি পালে নিচেই কাষৰত, সেয়েহে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অসমীয়াৰ বাপতি হাঁহোন বিহুটোক আদৰিবলৈ সকলো ব্যস্ত হৈ পৰিছে। এনেদৰে বিহুটিক আদৰিবলৈ ব্যস্ত হৈ পৰাৰ সময়তে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে বিহু কৰ্মশালাৰ আয়োজন। ডিব্ৰুগড়তো বিহু কৰ্মশালাৰ আয়োজন কৰা হৈছে। নৃত্যাংগন কলাকেন্দ্ৰ আৰু ডিব্ৰুগড় সাহিত্য সভাৰ উদ্যোগত ডিব্ৰুগড় সাহিত্যৰথী বেজবৰুৱা ভৱনত অহা এপ্ৰিল মাহৰ 5 তাৰিখৰ পৰা 9 এপ্ৰিললৈকে বিহু কৰ্মশালাৰ আয়োজন কৰা হৈছে। এই কৰ্মশালাত বিহু নাচ, মৌকুঁৱৰী, বিহুনাম আৰু বিহুৱতীৰ প্ৰশিক্ষণ দিয়া হ'ব। আৰু এই কৰ্মশালাত মূল প্ৰশিক্ষক হিচাপে থাকিব বিশিষ্ট অনাতাঁৰ শিল্পী ভুৱন গগৈ। ইয়াৰ উপৰিও প্ৰশিক্ষক হিচাপে থাকিব ৰুবি গগৈ সন্দিকৈ আৰু জিতেন দাস। আনহাতে অসমীয়াৰ প্ৰাণস্বৰূপ বিহুটি যুৱ প্ৰজন্মৰ মাজত লুপ্ত হৈ নাযাবৰ বাবে পৰিচয় কৰি দিয়াৰ হেতু এনেদৰে বিহু কৰ্মশালাৰ আয়োজন কৰি এক প্ৰচেষ্টা হাতত লৈছে বুলি জনাই বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাবৰ সভাপতি মনজিত বৰাই এই সন্দৰ্ভত কি কয় শুনক তেওঁৰ নিজ মুখেৰে। বিহু অসমীয়া জাতিৰ প্ৰাণ, বিহু জাতিৰ স্পন্দন। বিহু থাকিলে অসমীয়া জাতি থাকিব আৰু অসমীয়া থাকিলেহে বিহু থাকিব। গতিকে আমি এই বিহুক নতুন প্ৰজন্মৰ সৈতে পৰিচয় কৰাই দিব লাগিব, আমি দায়িত্ব ল'ব লাগিব, বিহু জীয়াই ৰখাৰ বাবে আমি প্ৰচেষ্টা ল'ব লাগিব। আৰু সেই প্ৰচেষ্টাৰে বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাব, ডিব্ৰুগড় সাহিত্য সভা, নৃত্যাংগনা কলাকেন্দ্ৰৰ উদ্যোগত আজি ডিব্ৰুগড় সাহিত্য সভাৰ লক্ষ্মীনাথ বেজবৰুৱা ভৱনত বিহু নামৰ কৰ্মশালা আয়োজন কৰা হৈছে। প্ৰায় 2 শতাধিক ছাত্ৰ ছাত্ৰীয়ে এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে। ইয়াৰ মূল প্ৰশিক্ষক হিচাপে দায়িত্বত আছে বিশিষ্ট অনাতাঁৰ শিল্পী ভুৱন গগৈ। আৰু এই কৰ্মশালাখনি সফল কৰি তুলিবৰ বাবে আমি সকলোকে আহ্বান জনাইছোঁ। ধন্যবাদ। অসমাদিত্য, ডিব্ৰুগড়। লখিমপুৰত আশাকৰ্মীৰ প্ৰতিবাদ, অজন্তা নেওগ মিছলীয়া, অজন্তা নেওগে ক্ষমা খোজক আদি শ্লোগান বৰ্ষণ কৰি জিলাৰ যুটীয়া স্বাস্থ্যসেৱা সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত আশাকৰ্মী সন্থাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। সদনত মিছা মাতিলে অজন্তা নেওগে। লখিমপুৰত জ্বলিল অজন্তা নেওগৰ পুত্তলিকা। বিধানসভাৰ বাজেট অধিৱেশনত বিত্তমন্ত্ৰী অজন্তা নেওগে ৰাজ্যত শিশু মাতৃৰ মৃত্যুৰ হাৰ কমোৱাত অংগনবাড়ীসকলৰ অৰিহণা অধিক বুলি মন্তব্য কৰাৰ অভিযোগ তুলি আজি লখিমপুৰত আশাকৰ্মী সন্থাই মন্ত্ৰীগৰাকীৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। সন্থাই তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কৰিবলৈও চৰকাৰ তথা মুখ্যমন্ত্ৰীক দাবী জনায়। অন্যহাতে এই প্ৰতিবাদ সাব্যস্ত কৰি থকাৰ অৱস্থাত দুৰ্ভাগ্যবশত এগৰাকী আশাকৰ্মীৰ শৰীৰত জুয়ে আগুৰি ধৰে। অৱশ্যে সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিল কৰ্মীগৰাকী। তেওঁক এপইণ্টমেণ্ট ল'বলৈ হ'লে আমি 17 ডিচেম্বৰ তাৰিখে তেওঁক বিয়েৰ হাতত আমি কাগজ দি থৈ আহিছিলোঁ। তেওঁৰ লগত আমি সদৌ অসম আশা সন্থা তেওঁৰ লগত আমি আলোচনাত বহিম বুলি কৈছিলোঁ। ইয়াতো তেওঁ যেতিয়া আমি মেডিকেল কলেজৰ বাজেটৰ মেডিকেল কলেজ উদ্বোধনত আহিছিলে তেতিয়াও আমি তেওঁক লগ ধৰি আমি তেওঁক মেমৰিয়াম দিছিলোঁ। তেওঁ কৈছিলে আমি আপোনালোকক মাতিম, যিহেতু আমি তেওঁলোকৰ ডিচেম্বৰত যেতিয়া দিছোঁ আজিলৈকে তেওঁক আমাক আলোচনা সদৌ অসম আশাসকলক মতা নাই। কিয়নো তেওঁ আমাক যাতে মাতক, আমাৰ বুজাবুজ কৰক, আমাৰ দুখৰ কথাখিনি শুনক, সেয়ে আমি তেওঁলোকলৈ নথৈ নমস্কাৰ জনাই আৰু আমি আজি আমি প্ৰতিবাদী কাৰ্যসূচীটো তেওঁলোকৰ কাৰণেই লৈছোঁ। আৰু অজন্তা নেওগ বাইদেউক যে যিহেতু আমাৰ ভুল কথাখিনি কোৱাৰ কাৰণে তেওঁ আমাক মাফ খোজক।
ইফালে জামুগুৰি হাততো আশা কৰ্মীৰ তীব্ৰ প্ৰতিবাদ। শতাধিক আশা কৰ্মীয়ে উত্তৰ জামুগুৰি খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ প্ৰাংগণত মন্ত্ৰী অজন্তা নেওগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে মাহিলী প্ৰাপ্য মজুৰি বৃদ্ধিৰ দাবী তোলে চৰকাৰৰ ওচৰত। যে হেৰি কি বুলি কয়, গৰ্ভৱতী মহিলাৰ মৃত্যুৰ হাৰ আৰু মানে হ্ৰাস কৰা আৰু শিশুৰ মৃত্যুৰ হাৰ কমোৱা গোটেইখিনি অংগনবাদী কৰ্মীয়ে কৰে বুলি পেলাই, কিন্তু আশা কৰ্মীখিনিকতো প্ৰথম নিযুক্তি কৰোঁতে গৰ্ভৱতী মহিলা আৰু শিশুৰ ওপৰতে ইনভল্ভ কৰিছিলে। আৰু আমি আজি 15 বছৰ ধৰি পেলাই আমি ইমান কষ্টত, আমাৰ কোনো মানে দৰমহা নাই কি, আমি সাধাৰণ ন্যূনতম এটা মাননি লৈ পেলাই আমি আজি ইমান বছৰে 15 বছৰে কাম কৰি আহি আছোঁ। তেখেতে সেই কথাটো কোৱাৰ কাৰণে আমি খুব বেয়া পাইছোঁ। আৰু কিয়নো তেওঁ নাজানে নেকি, তেওঁ বিত্তমন্ত্ৰী হয়, এগৰাকী বিত্তমন্ত্ৰীয়ে তেওঁৰ হেৰি অংগনবাদীৰ কি কাম আৰু আশাকৰ্মীৰ কি কাম তেওঁ জানিব লাগে সেই কথাটো। সেইকাৰণে আমাক প্ৰত্যেক কি অসমৰ সমূহ আশাকৰ্মী ক্ষোভিত হৈছে আৰু সেইকাৰণে তেওঁৰ ওপৰত আমি আজি এই মানে 22 তাৰিখৰ পৰা প্ৰত্যেক আজিলৈকে মানে প্ৰত্যেক জেগাত প্ৰত্যেক ডিষ্ট্ৰিক্টতে এনেকুৱা কিছুমান হেৰি লোৱা হৈছে, ধৰ্ণা কাৰ্যসূচী লোৱা হৈছে, কিছুমানত দাহ তেখেতৰ প্ৰতিমূৰ্তিও দাহ কৰিছে, কিন্তু আমি সেয়া কৰা নাই। আমি আজি ধৰ্ণা হেৰি কৰিছোঁ আৰু তেখেতে যাতে এই কথাটো উঠাই লওক, তেওঁ জানিবলৈ চেষ্টা কৰক যে আশাকৰ্মী কেনেকুৱা কাম আৰু অংগনবাদী কেনেকুৱা কাম। আমি কোৱা নাই যে আমাৰ নাম লওক, তেওঁ আমাক তাৰিফ কৰক সেইটো বিচৰা নাই, কিন্তু তেওঁ কাৰ কি কাম সেই বিষয়টো জানক, কিয়নো আমি দি থকা তথ্যবিলাক যিখিনি আজি মৃত্যুৰ হাৰ কমিছে, গৰ্ভৱতী মৃত্যুৰ হাৰ কমিছে, শিশুৰ মৃত্যুৰ হাৰ কমিছে, এইখিনি আমাৰ স্বাস্থ্য বিভাগে দি আছে, মানে আমাৰ ওপৰত থকা স্বাস্থ্য বিভাগ সকলো ভুৱা নেকি, মানে তেওঁলোকে ভুলকৈ দিছে নেকি, আশাকৰ্মীখিনিয়ে কি মানে তেওঁলোকে আশাকৰ্মী এনেই আমি গাঁৱত চাহ খাবলৈ ভাত খাবলৈ ওলাই যাওঁ নেকি, প্ৰত্যেকৰ ঘৰ আমি সময় নাপাওঁ। আজি 2 বছৰ ক'ভিড মহামাৰীৰ সময়ত তেওঁলোকৰ স্কুল বন্ধ, সকলো বন্ধ, তেওঁলোক বহি থাকিল, ঘৰতে বহি থাকিল, আমি প্ৰত্যেকৰ ঘৰে ঘৰে আমি কিমান কষ্ট কৰি ভেকচিন দিয়াৰ পৰা বুলি কাৰোবাৰ টেষ্ট কৰোৱাৰ পৰা বুলি পেলাই কণ্টেইনমেণ্ট জ'ন হৈছে, কাৰোবাৰ ক'ৰবাত হেৰি কৰি ৰাখিবলগীয়া হৈছে, মৃত্যু হৈছে নেকি, ক'ৰবাত বেছি হৈছে নেকি, দিনে ৰাতিয়ে আমি তেওঁলোকৰ লগত লাগি আছোঁ। আৰু লগতে আমি গৰ্ভৱতী মহিলা আৰু শিশুখিনি সম্পূৰ্ণভাৱে আমি যেনেকৈ ৰাখিব লাগে টেষ্ট কৰাইছোঁ, আমি 2-3 বাৰকৈ টেষ্ট কৰাইছোঁ গৰ্ভৱতী মহিলাসকলক, আৰু সুৰক্ষিত কৰি ৰাখিছোঁ যাতে তেওঁলোক ক'ত গৰ্ভ মানে ডেলিভাৰী হ'ব পাৰে, মানে সেইটো হেৰি কাৰণে সুৰক্ষিতভাৱে। আৰু তেওঁলোকক কেনেকুৱা ধৰণৰ আমাক ট্ৰেইনিং দিয়া হৈছে যে গৰ্ভৱতী মহিলা আৰু শিশুক কেনেধৰণৰ ক'ভিড মহামাৰীৰ পৰা মানে বচাই ৰাখিব, সুৰক্ষা কৰি ৰাখিব পাৰি, সেই বিষয়ে লৈ পেলাই আমাক ট্ৰেইনিং দিয়া হৈছে। তো আমাক কি আমাৰ স্বাস্থ্য বিভাগে ভুলকৈ আমাক কৈছে নেকি, ভুল তথ্য দি আছে নেকি যে আমাৰ ইয়াত এনেকুৱা তেনেকুৱা হোৱা নাই বুলি পেলাই? সেইকাৰণে আমি ক্ষোভিত হৈছোঁ আৰু সেইকাৰণে আজি আমি অজন্তা নেওগৰ ওপৰত এই ধাৰণা কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। লখিমপুৰৰ পৰা ৰাহুলদিন আমেদৰ ৰিপৰ্ট আৰু জামুগুৰিৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট অসমৰিত। সোণাৰীত পুনৰ যুৱ ব্যৱসায়ীৰ ওপৰত আক্ৰমণ, পিতা পুত্ৰই চোকা দাৰে ডিঙিত ঘপিয়াই যুৱ ব্যৱসায়ী চন্দন গগৈ। সোণাৰীত পুনৰ যুৱ ব্যৱসায়ীৰ ওপৰত আক্ৰমণ, পিতা পুত্ৰই চোকা দাৰে ডিঙিত ঘপিয়ালে যুৱ ব্যৱসায়ী চন্দন গগৈক। কিছুদিন পূৰ্বে সোণাৰী কাকতিবাৰীৰ যুৱ ব্যৱসায়ী চন্দন গগৈৰ ঘৰত দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ পিছত আজি পুনৰ আক্ৰমণ কৰে দুজন ব্যক্তিয়ে। ভূপেন বৰগোহাঁই আৰু সঞ্জীৱ বৰগোহাঁই নামৰ পিতা পুত্ৰ দুজনে চোকা দাৰে আক্ৰমণ কৰে চন্দনক। কাকতিবাৰী আৰক্ষীয়ে আটক কৰিছে ভূপেন বৰগোহাঁই আৰু সঞ্জীৱ বৰগোহাঁইক। বৰ্তমান উন্নত চিকিৎসাৰ কাৰণে চন্দনক ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে। ভূপেন বৰগোহাঁই নামৰ মোৰ বাৰী কাষৰে, বাগানৰ কাষৰে লোকজনে আহি দায়ে মানে ঘপিয়াই দিলে। কেতিয়া টাইমটো তেনেকুৱাটো মই চাবলৈ নহ'ল, প্ৰায় 7টা-8টাৰ ভিতৰতে তেনেকুৱাই হ'ব নেকি টাইমটো। কালি পুখুৰী আপোনাৰ ঘৰো জ্বলাইছে হয়, মোৰতো সন্দেহ তেখেতৰ ওপৰতে হৈছে, এতিয়া ঘৰো তেখেতে মানে হেৰি কৰিছিলে নেকি সম্ভৱ আহি মেলি। অসমাদিত্য চৰাইদেউ। লখিমপুৰৰ বঙালমৰাত আকৌ নকল সোণৰ নেটৱৰ্ক গঢ়িবলৈ যত্ন কৰিছে একাংশ সুবিধাবাদীয়ে। নকল সোণৰ নেটৱৰ্কত সহযোগ নকৰাৰ বাবেই যুৱকক মাৰপিট কৰি কাঢ়ি ল'লে নগদ ধন। লখিমপুৰৰ বঙালমৰাত আকৌ নকল সোণৰ নেটৱৰ্ক গঢ়িবলৈ যত্ন কৰিছে একাংশ সুবিধাবাদীয়ে। নকল সোণৰ নেটৱৰ্কত সহযোগ নকৰাৰ বাবে যুৱকক মাৰপিট কৰি কাঢ়ি নিলে নগদ ধন। এই ঘটনা বঙালমৰা আৰক্ষী চকীৰ অধীনস্থ সোণাপুৰত। কাঠৰ আচবাবৰ ব্যৱসায়ী জিয়াৰুল ফকৰ অভিযোগ যে বিগত 12 মাৰ্চত ব্যৱসায়ীস্থলীৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত বঙালমৰা সোণাপুৰৰ মতিবুৰ ৰহমানে বাটত আগচি
জিয়ারুলক দিয়ে নকল সোণৰ ব্যৱসায়ত সহযোগ কৰাৰ প্ৰস্তাৱ আৰু সেই প্ৰস্তাৱ মানি নোলোৱাৰ বাবেই ৰডেৰে মারপিট কৰে আৰু হাতত থকা 30,000 টকাওলৈ উধাও হয় মতিবুর রহমান। ঘটনার সন্দর্ভত আরক্ষীক এজাহার দিয়া হয়েছে যদিও এতিয়ালৈকে আরক্ষীয়ে কোনো ভূমিকা নোলোৱাৰ অভিযোগ উঠিছে। বিপুরিয়ার দোকান আছে, দোকানের পরা মতিপুরের ঘরের সম্মুখে দিয়ে যাও, যাওয়ার পাছত মানে তার লগত কয় যে দুই নম্বরী কাম করব লাগে সোণর বিষয়ে, পাছত মোক ধরি কিনে মারপিট করে, 37,000 টাকা রাখে আর মোর একটা হাতত একটা মোবাইল আসলে মোবাইলটা রাখে, রাখি কিনে পাছত সি মানে মোর উপর তাকে মারপিট করে ইনজাম লগাইছে যে তার ঘর বলে ডকাতি করেছো, তলা চলা ভাঙি মেলি বলে সোণর গহনা বঙালমৰা থানাত কেছ দিয়ে। এনেকৈ থাকিলে পুনৰ লক্ষীমপুৰৰ বঙালমৰা নকল ফোন ব্যৱসায়ৰ ৰম্যপুৰীলৈ ৰূপান্তৰিত হবলৈ নালাগিব বেছি পৰ। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকা, ৰিপৰ্ট অসমৰিত। অসমৰ সাংবাদিকসকলৰ অন্যতম এটা সংগঠন জাৰ্নেলিষ্ট এছ'চিয়েচন ফৰ আসাম চমুকৈ জাফাৰ ধেমাজি জিলা সমিতি গঠনাৰ্থে ধেমাজি জিলা জনজাতি জিৰণিচৰা প্ৰেক্ষাগৃহত আজি এখন সভা অনুষ্ঠিত হৈ যায়। অসমৰ সাংবাদিকসকলৰ অন্যতম এটা সংগঠন জাৰ্নেলিষ্ট এছ'চিয়েচন ফৰ আসাম চমুকৈ জাফাৰ ধেমাজি জিলা সমিতি গঠনাৰ্থে ধেমাজি জিলা জনজাতি জিৰণিচৰা প্ৰেক্ষাগৃহত আজি এখন সভা অনুষ্ঠিত হয়। জাফাৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক কুশল শইকীয়া আৰু লক্ষীমপুৰ জিলা সমিতিৰ হেমন্ত হাজৰিকাৰ উপস্থিতিত অনুষ্ঠিত সভাখনিৰ আঁত ধৰে ধেমাজিৰ প্ৰাগ নিউজৰ সাংবাদিক ৰাজীৱ দেউৰীয়ে। জ্যেষ্ঠ সাংবাদিক বনমালী মহন্তৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাখনত জিলাখনৰ গোগামুখ, ধেমাজি, চিচিবৰ গাঁও, চিলাপথাৰ, জোনাই আদি বিভিন্ন অঞ্চলৰ পৰা একত্ৰিত বিভিন্ন ছপা আৰু বৈদ্যুতিন মাধ্যমৰ সাংবাদিকসকলে সৰ্বসন্মতিক্ৰমে বনমালী মহন্তক সভাপতি, ৰাজীৱ দেউৰীক সাধাৰণ সম্পাদক হিচাপে লৈ 21-জনীয়া জাফাৰ ধেমাজি জিলা সমিতি গঠন কৰে। জাফাৰ সংবিধান অনুসৰি নতুন ধেমাজি জিলা সমিতিৰ লগতে জিলাখনৰ বিভিন্ন সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত জাফাৰ কেন্দ্ৰীয় সমিতিয়ে জিলা সমিতিক লগত লৈ অনাগত দিনত হাতত হাত ধৰি কাম কৰি যাব বুলি সংবাদ মাধ্যমক অৱগত কৰে জাফাৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক কুশল শইকীয়াই। আজিৰ পৰা নতুনকৈ জন্ম দিয়া হৈছে লখিমপুৰ কাটি ধেমাজি জাৰ্নেলিষ্ট এছ'চিয়েচন ফৰ আসাম ধেমাজি জিলা সমিতি, আৰু আজি এক শুভ মুহূৰ্তত 21-জনীয়া এখন পূৰ্ণাংগ কমিটি ইতিমধ্যে গঠন কৰিবলৈ পাই মই কেন্দ্ৰীয় সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক হিচাপে অতি গৌৰৱান্বিত হৈছোঁ আৰু আশা ৰাখিছোঁ যে সাংবাদিকসকল বিভিন্ন সমস্যাৰে জৰ্জৰিত আৰু সেইকাৰণে এখন উমৈহতীয়া মঞ্চৰ প্ৰয়োজন আছে, যাৰ বাবে আজি ধেমাজিত এই জাফাই মুক্তি লাভ কৰিছে, জন্ম লাভ কৰিছে। আৰু যিসকল সতীৰ্থ সাংবাদিকক লৈ এই জাৰ্নেলিষ্ট এছ'চিয়েচন ফৰ আসাম চমুকৈ জাফা গঠিত হৈছে, অনাগত দিনত আজিৰে পৰাই সমগ্ৰ ধেমাজি জিলাকে আগুৰি বিভিন্ন সমস্যাৰ লগত জড়িত হৈ সেই সমস্যা দূৰীকৰণৰ ক্ষেত্ৰত সাংবাদিকসকলৰ প্ৰাপ্য অধিকাৰৰ ক্ষেত্ৰত বিভিন্ন সমস্যাৰ আজি বহলভাৱে প্ৰচাৰ আৰু প্ৰসাৰৰ জৰিয়তে সাংবাদিক সংস্থাৰ নেতৃত্বত সাংবাদিক সংস্থাই যেন আগুৱাই লৈ যাব সেয়ে যেন দৃষ্টিগোচৰ কৰিব। চিলাপথাৰৰ পৰা বিকাশ শইকীয়াৰ ৰিপৰ্ট অসমৰিত। নদুৱাৰৰ অন্তৰ্গত উত্তৰ মহাদুল গাঁও পঞ্চায়তত 4খনকৈ উন্নয়নমূলক আঁচনিৰ শুভ উদ্বোধন কৰে সভাপতি দীপক নেৱাৰে। নদুৱাৰৰ অন্তৰ্গত উত্তৰ মহাদুল গাঁও পঞ্চায়তত আজি 4খনকৈ উন্নয়নমূলক আঁচনিৰ শুভ উদ্বোধন কৰা হয়। পঞ্চায়তটোৰ অন্তৰ্গত বালিজুৰি, পাঁচমুখ, খ্ৰীষ্টান বস্তি, তিৰ্কি চুবুৰীৰ লগতে 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ জয়পুৰ আৰু খ্ৰীষ্টান বস্তি বনগাঁৱত দীনদয়াল উপাধ্যায় গ্ৰাম জ্যোতি যোজনাৰ অধীনত 4টা ট্ৰান্সফৰ্মাৰ স্থাপন কৰা হয়। বিগত 40 বছৰে বিদ্যুতৰ পোহৰ নেদেখা অতি পিছপৰা উক্ত অঞ্চলসমূহত মঙলবাৰে ৰঙা ফিটা কাটি বিদ্যুৎ সংযোগৰ শুভ উদ্বোধন কৰে উত্তৰ মহাদল গাঁও পঞ্চায়তৰ সভাপতি দীপক নেৱাৰে। ট্ৰান্সফৰ্মাৰৰ শুভ উদ্বোধন কৰি সভাপতি দীপক নেৱাৰে কয় যে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ সবল নেতৃত্বত আমি সকলোৱেই অঞ্চলটোত উন্নয়নৰ মুখ দেখিবলৈ সক্ষম হৈছোঁ। সমষ্টিটোৰ দুখীয়া দৰিদ্ৰ ৰাইজ উপকৃত হ'ব পৰাকৈ বিধায়কগৰাকীয়ে যি কৰ্মসূচী যুগুত কৰিছে সেই লৈ আমি অতিশয় সুখী। সপোন বাস্তৱায়িত হ'বলৈ গৈছে, তাৰ লগতে আজি প্ৰথমতে আমি ট্ৰান্সফৰ্মাৰ চাৰ্জ দিছোঁ বালিজুৰি পাঁচমুখ অঞ্চলত। তাত 63 কেভি ট্ৰান্সফৰ্মাৰ আমি সন্মানীয় আমাৰ জামুগুৰি
উপসংমণ্ডলৰ বিষয়া এছ ডি অ' ছাৰৰ লগতে আমাৰ যিজন ঠিকাদাৰ আমাৰ ভাতৃপ্ৰতিম উদ্দীপনৰ লগতে আমাৰ দলীয় কাৰ্যকৰ্তাসকলৰ লগত আমি সেইটো ট্ৰান্সফৰ্মাৰ চাৰ্জ দিলোঁ। অহাকালিৰ পৰা ৰাইজে সেই অঞ্চলত সেই ট্ৰান্সফৰ্মাৰ জৰিয়তে সকলো ৰাইজে বিজুলী যোগান বা বিজুলী পাতি পাবলৈ সক্ষম হ'ব। দ্বিতীয়তে আমি খ্ৰীষ্টান বস্তি তেতলিগুৰি বুলি যিটো এটা গাঁও আছে সেই গাঁৱৰ লগতে মিলনপুৰ জয়পুৰ আদি কৰি মিলনপুৰত খ্ৰীষ্টান বস্তি তেতলিগুৰি চেংচন হোৱা সেই ট্ৰান্সফৰ্মাৰ জৰিয়তে তাত বসবাস কৰা দুখীয়া লোকসকলে বিজুলী বাতি যোগান পাইছে। আৰু তাৰপিছত আমি আহি এক নম্বৰ জয়পুৰ, দুই নম্বৰ জয়পুৰ, তিনি নম্বৰ জয়পুৰ বুলি যিটো লগতে লাগি থকা আমাৰ খ্ৰীষ্টান বস্তি তিৰ্কী চুবুৰীৰ জৰিয়তে আমি সকলো ৰাইজক বিজুলী যোগান ধৰাৰ ক্ষেত্ৰত তাত 63 ট্ৰান্সফৰ্মাৰ কেবিৰ ট্ৰান্সফৰ্মাৰ আমি দিবলৈ সক্ষম হৈছোঁ। আৰু সেই ট্ৰান্সফৰ্মাৰ জৰিয়তে 240 ঘৰ ৰাইজে বিজুলী যোগান পাব। আৰু তাৰপিছত আহি আমি এই খ্ৰীষ্টান বস্তি বনগাঁৱত আমি শেষৰ ট্ৰান্সফৰ্মাৰ চাৰ্জ দিবৰ কাৰণে সক্ষম হৈছোঁ। আজি এই ট্ৰান্সফৰ্মাৰ জৰিয়তে এই অঞ্চলত যিসকল মিচিং আদিবাসী ৰাইজ আছে বা নেপালী ৰাইজ আছে তেখেতসকলে সকলো ঘৰতে আমি বিজুলী যোগান দিয়াৰ ক্ষেত্ৰত আজি সক্ষম হৈছোঁ। জামুগুৰি হাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য। আজিৰ বাতৰি ইমানেই। ইয়াৰ পিছতে মই মাম্পীয়ে বিদায় লৈছোঁ। ধন্যবাদ।